হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল মিস্টার ইংলিশ মাস্টার। আজি আমি আলোচনা করিম ক্লাস টুয়েলভৰ এডভান্স আসামিসর প্রথম কবিতা যেটা আছে বর্ষা বনন, তার কোয়েশন এন্সার সমূহ ইয়াতে প্রিভিয়াস ইয়ারের যান কোয়েশন এন্সার আই গেছিল এইখিনি মই দেখাই দিম তোমালোকক। ভালদরে লিখি লবা, ভিডিওটো ভালদরে চাবা, আর যদি চ্যানেলটো নতুন আছে তেন্তে সাবস্ক্রাইব করে অল বেল আইকনটো প্রেস করে রাখবলে একেবারে নাপাহরিবা। তেন্তে বলা পলম নকরে আমি আজির ভিডিওটো আরম্ভ করো। এইখিনিতে কবির পরিচয় দিয়া আছে, তোমালোকে দেখিছা এইখিনি কিতাবতো দিয়া আছে। এই অধ্যায়টোৰ পৰা যোৱা 10 বছৰত অহা সৰু ডাঙৰ প্ৰশ্নবোৰ ইয়াৰ পৰা কমন পৰিবই, এইবোৰে আহি থাকিব প্ৰতি বছৰে। তোমালোকে চাব পাৰা চনবিলাক লিখা আছে কোনটো কিমান চনত আহিছিলে। ইয়াতে আছে এনচাৰসমূহ, আমি ইয়াৰ পৰা এতিয়া আলোচনা কৰি যাম। 1 নম্বৰৰ আৰ্হি প্ৰশ্ন আৰু উত্তৰ। 1 নম্বৰ, শংকৰদেৱৰ কেতিয়া জন্ম হৈছিল? 1449 শকত। 2 নম্বৰ কুৱেশ্যনটো আছে, শংকৰদেৱৰ ক'ত জন্ম হৈছিল? উত্তৰ হ'ব নগাঁও জিলা বৰদোৱাত। 3 নম্বৰ কুৱেশ্যন, শংকৰদেৱৰ কেতিয়া তিৰুভাৱ ঘটে, মানে মৃত্যু ঘটে? উত্তৰটো হ'ব 1568 খ্ৰীষ্টাব্দত। 4 নম্বৰ কুৱেশ্যন, শংকৰদেৱে ৰচনা কৰা এখন কাব্যৰ নাম উল্লেখ কৰা। এনচাৰ হ'ব ৰুক্মিণী হৰণ কাব্য। শংকৰদেৱে ৰচনা কৰা এখন অংকীয়া নাটৰ নাম লিখা। উত্তৰ হ'ব পত্নী প্ৰসাদ। মই তোমালোকক দেখাই দিছোঁ, তোমালোকে ভালদৰে ইয়াৰ পৰা লিখি ল'বা। এইফালে প্ৰথম কুৱেশ্যনটো আছে 2 নম্বৰ আৰ্হি প্ৰশ্ন আৰু উত্তৰ, মহাপুৰুষ শংকৰদেৱৰ ক'ত কেতিয়া জন্ম হৈছিল? এইখিনি তোমালোকে দেখিব পাৰিছা, এইখিনি শ্বৰ্ট কুৱেশ্যন হয়, তোমালোকে ভালদৰে চাই যাবা শ্বৰ্ট কুৱেশ্যনকেইটা। তলত আছে 3 বা 4 নম্বৰ আৰ্হি প্ৰশ্ন উত্তৰ, সেইখিনি আমি মই বেলেগ এটা ভিডিঅ'ত দিম। তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল বেল আইকনটো প্ৰেছ কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিবা।